एंड वेलकम बैक टू माय चैनल मैं मनम स्मृति आपनलोग सकलो लगे मोर चैनल ले स्वागतम जनाइसु पुनरबार एटा नतुन भिडियो ले आपनलोगर माजुले आहिलु गाइज ए भिडियोटोत आपनलोगर माजुले लै आनिसु एटा राखलीला आखरा जिन्तु मय करिब गय आसु माने फर द फर्स्ट टाइम मय एबार राखलीला करिम जेतु राख आही आसे जेतु राख आसे आपनर 18 19 20 तारिखे तो तार बाबे आखरा करिब जाम मय लखिमपुर डाम्बुकियाल नामर एटा जायगात आरो आमी जे मय जेतु धेमाजित आसु हे कारणे आमी माजुली होय मेलि जाम आरो माजुली होय गरमुरेदि आमी हुमाम डाम्बुकियाल जेतु जायगाले आरो तात आजि मैं दुदिन कारण ऊल्सो दुदिन मान प्रैक्टिस करो भटीम धेमाजी तार पिछत बीस तारिखे एक बारे राखर दिना जाम मैं तक कि पार्ट लम तो विषय जो आपन जानवर इच्छा आसे देन फुल भिडिओ शेष लगे चाह लगे अपना सो सीकारे बोलो भिडिओ आरम्भ करो तो फाइनल आम पालोहि ए दलंग दलंग बोर्डर माने माजुली माजुली होय आमी आहिसु जेतु किन्तु आमार डाम्बुकियाल तो आसे लखिमपुर सो आमी ए दलंग दुटा डिस्ट्रिक्ट भाग करे बुली कैसे सो आमी आसु एतिया माजुली पारे आरो दलंग पार होले आमी पाम लखिमपुर लखिमपुर डिस्ट्रिक्ट हुमाय आमी डाम्बुकियाल डाम्बुकियाल जगातोत नामगे आरो आमी नामनी डाम्बुकियाल इतना सोमाय गई आसो बहुत भर जगह और बहुत रास्ता पदूल इन ठीक न एंड फाइनली आही पालोही याते अकमान एतिया रेस्ट लैलम अलग तार पिसत आखरा लै जाम आरो यात आही मोर खूब भाल लागि गल मनटु कारण एक कण कण बच्चा हकल मोर कारणे रोय आसिले याते मोर लगत फोटो तुलिम बुली दिनर पर रातिपर पर रोय आसे हेनो तो एतिया अलग सेल्फी टाइम सो फाइनली आमी आखरा तो आरम्भ करिलु आरो फार्ष्टते दैवकी आखराखिनि करिछु तार पिसत सगे राधार आखराखिनि करा हबो आरो सो आपनालके साइ थाको भिडिओटो हेलो गाइज गुड मॉर्निंग सो मैं इतना कल अलग देरी हल प्रैक्टिस करा तार पिसत आही हुई गलो और एकदम बहुत भागर लगे वीडियोस वीडियोस बनाबो नोवारिलो सो इतना हुई उठी इतना भात खाबले लैसो माने फ्रेश फ्रेश हो गा पा धुई मिली इतना अलग पिसत प्रैक्टिस उलाय जाम आरो आरो मैं एघर मानुहर घर आसो इया डाम्बुकते एया ताई होइसे ए कमिटीर मुख्य संग्राहक है तै तार नाम तो धरित्री तै पढ़ी आसे ना इतना तुम डिग्री फर्स्ट सेम आसे तैयारी धरित्री धरित्री क्या मोरो फर्स्ट टाइम है राख करा आगते तो इने मैं देखिछो किन्तु मैं इने राख करा ना आजिलके तो मोर फर्स्ट एक्सपीरियंस है आरो खूब भाल लागिछे हे कारणे चेस्टा करिम आरो जिमान पारु दिबोले 100% 120-30% दिबोले चेस्टा करिम हे कारणे कि होय ना जानो आरो तथापि आपनलके जदि डाम्बुक जेगार जदि कुनबा आसे मोर ब्लग तो साय आसे देन आपनलके आहिबो साबोले आरो जदि माजुली आखे पाखे जदि आपनलके कुनबा आसे लखिमपुर आखे पाखे जदि उसर डाम्बुगर उसर जदि कुनबा मोर व्यूअर्स आसे देन आहिबो राख साबोले 20 तारिखे मय 20 तारिखे परफॉर्म करिम राधा आरो दैवकी पार्ट तो मय लैछु
সো হেকারনে আপোনালকে সাবলে আহিব আৰু চাই থাকক ভিডিওটো আৰু লগতে আজি মোৰ খুব বহুত দিনৰ নামসিং খাব মন গল হেকারনে এই ঘৰ মানুহক মই কলু স্পেশালি মোৰ কাৰণে নামসিং বনাবলে সিং মানে হৈছে হুকটি যোনটো হুকান মাছ হেতু পিসি মেলি বনোৱা হয় বহুত দিনৰ পৰা ফৰমেন্ট কৰি থোৱা হয় সো হে নামসিং হেতু আজি ৰাতিপুৱা হাজত খাম আৰু লগতে মাছ ইয়া নামসিং খুব মোৰ ফেভৰেট হয় মোৰ আপোনালোকে জানেই চাগে নামসিংটো মোৰ ফেভৰেট আৰু যদি কোনোবাই নাজানে কৈ দিছোঁ নামসিংটো মোৰ ফেভৰেট আইটেম হয় আৰু লগতে মাছ বিলাহীৰ লগত বনাইছে মজা আপোনালোকে খাই যাব কেতিয়াবা শুকান মাছটো পিচি লয় আৰু বেলেগ বেলেগ হাৰ্বছ দিয়া হয় কচু ঠাৰি দিয়ে আৰু লাও পাত আৰু এনেকৈ কেৰেলা পাত তেনেকৈ মিক্স চব মিক্স কৰি মেলি পিচে মানে মাছটো মাছখিনি ভালকৈ শুকুৱাই লৈ মেলি পিচি তাৰপিছত চুঙা নহ'লে এনেকৈ টেমাবিলাকত ভৰাই মেলি থৈ দিয়ে বহুত দিনলৈ থাকে আৰু খুব টেষ্টি লাগে খুব ভাল লাগে শুকান মাছ যিমান খাই ভাল লাগে তাতকৈ বেছি এইটো যদি এনেকৈ পিচি মেলি খোৱা হয় তেতিয়া খুব ভাল লাগে কেতিয়াবা যদি মিচিং দৌলুঙত আপোনালোকে যদি আহে মিচিং গাঁৱত যদি আহে তেতিয়াহ'লে আপোনালোকে নামসিঙৰ ডিমাণ্ড শ্বিয়'ৰ কৰিব আৰু থাকেই এইটো থাকেই বেছিভাগ মিচিং মানুহৰ ঘৰত নামসিংটো পাবই আপোনালোকে সেইকাৰণে সেইটো ডিমাণ্ড কৰিব আৰু খাই চাব খুব ভাল লাগিব আপোনালোকক বিশেষ মানুহ দুজনৰ লগত চিনাকি কৰাই দিছে একচুৱেলি মোৰ এতিয়া গুৰু হয় আৰু তেওঁৰ নাম হৈছে ৰাজকুমাৰ ৰঞ্জন হাজৰিকা যি আছে যি পাইছো বা যি জনা আছিলে সেইখিনি সমস্ত দিছো আমি আশা কৰিছো মেনাম স্মৃতিৰ নৃত্য আৰু অভিনয় খুব ধুনীয়া হওক অহা ইংৰাজী মানে 18-19 20 তিনিদিনীয়াকৈ ৰাস আছে এই ডাম্বুকিয়াল লুই খাবলো ৰংগমঞ্চত আৰু তাৰে লাষ্ট নিশাত আছে মেনাম স্মৃতিয়ে বিশেষভাৱে অভিনয় আৰু লগতে নৃত্য তেখেতে দৈৱকী অভিনয় কৰিছে আৰু ৰাধা অভিনয় কৰি নৃত্য নাটিকা প্ৰদৰ্শন কৰিব আমি আশা কৰোঁ তেখেতৰ নৃত্য নাটিকা দুজনা গুৰুৰ চৰণত ৰাখি পৰম ঈশ্বৰৰ কৃপালৈ দয়াময়ে যাতে সকলোখিনি কৃপা কৰে তেখেতক আৰু লগতে আপোনালোকে এই চেনেলটো চাবলৈ নাপাহৰিব চাব লাইক কমেণ্ট শ্বেয়াৰ কৰিব কিন্তু বিশেষভাৱে ছাবস্ক্ৰাইব কৰি কৰি বেল আইকনটো কিন্তু দবাই দিব ধন্যবাদ ধন্যবাদ নামটো নমস্কাৰ মোৰ নাম শ্ৰী বিতুপন দাস আৰু খুব ধুনীয়াকৈ কৰে হাতে তেওঁ শিকায় হয় নাই তুমিও শিকোৱা অলপ চলপকৈ তো ড্ৰামা ছেকশ্যনটো মেইনলি চাইহি আৰু লগতে খুব ধুনীয়াকৈ কালি দেখিছিলোঁ খুব ধুনীয়া নাটকো খুব ধুনীয়াকৈ কৰিছে ড্ৰামাখিনি কংশ ৰোলটো মেইনলি বহুত ধুনীয়াকৈ কৰিছে আৰু চাগে মোৰ লগতো কংশটো কৰিব চাগে ন কৰা হ'ব চ' সেইটো কাৰণে চাই থাকক ভিডিঅ'টো এয়া আমাৰ আছে মোৰ লগত আছে এয়া আমাৰ ছাৰ আমাৰ গোটেই মানে কমিটিৰ আয়োজক মানে হেৰি গোটেই যোনটো ৰাসলীলাটো আয়োজন কৰিছে এয়া আৰু একচুৱেলি আমি এনেই কাই বুলি মাতোঁ কিন্তু আমাৰ ছাৰো হয় প্ৰফেশ্যনত তেওঁ টিচাৰো হয় আৰু খুব ভাল লাগে কাই কাই কিবা এটা কৈ দিয়া ঠিক আছে আমাৰ লক্ষ্য বুলি কৃষ্টি বিকাশ কেন্দ্ৰৰ জৰিয়তে এইবাৰ আকৌ হস্তদক আমাৰ শ্ৰী শ্ৰীকৃষ্ণৰ সম্পূৰ্ণ ৰাগলীলা দেখাবৰ কাৰণে আমি মেনাম স্মৃতিক আমন্ত্ৰণ কৰি আনিছোঁ আৰু তাই এইবাৰ আমাৰ এই ৰাগলীলাত দৈৱকী আৰু আমাৰ ৰাধা কৰিবৰ কাৰণে তাই প্ৰস্তুতি চলাই আছে তাতে আমাৰ এতিয়া এই আমাৰ অনুষ্ঠানত এতিয়া আমাৰ ৰাজকুমাৰ হাজৰিকা তেওঁ মুখ্য আমাৰ পৰিচালক তেখেতৰ জৰিয়তে আমাৰ এই অনুষ্ঠানটো বহুত হেৰি উপকৃত হ'ব আৰু ৰাইজক আমি আমোদ দিব পাৰিম বুলি আমি আশা ৰাখিছোঁ এই সুযোগতে আপোনালোকক আমি এইবাৰ আমাৰ হস্তৰক শ্ৰীকৃষ্ণ সম্পূৰ্ণ ৰাগলীলা আমি ৰঙীন আলোক আৰু বিন্দ ৰঙৰ আলোকেৰে লগতে আমি সম্পূৰ্ণ ৰাগলীলা দেখাবৰ কাৰণে আপোনালোকলৈ আগবাঢ়ি আহিছোঁ সমূহ দৰ্শক মণ্ডলী ৰাইজে যেন আমাৰ এই মঞ্চলৈ আগবাঢ়ি আহিবৰ কাৰণে মই ইয়াত অনুৰোধ জনাই লগতে কমেণ্ট শ্বেয়াৰ আমাৰ এই অনুষ্ঠানটো কৰি দিবৰ কাৰণে জেগাটো কি আছিলে জেগাটো কৈ দিওঁ আমাৰ নামনি ডামুকিয়াল গাঁৱৰ ৰংমঞ্চত হ'ব গাইজ মই এতিয়া প্ৰেক্টিচ কৰিলোঁ প্ৰেক্টিচ অলপ হৈ গ'ল আকৌ কৰিমগৈ এতিয়া কিন্তু তাৰ মাজতে অলপ ব্ৰেক লৈ লৈছোঁ ব্ৰেকত খাওঁ আমি ৰবাব টেঙা ইমান ডাঙৰ ডাঙৰ দুটা ৰবাব টেঙা পালোঁ মোৰ ফেভৰেট হয় চ' এতিয়া খাম চ' আপোনালোকে চাই থাকক ভিডিঅ'টো
हेलो गाइज सो गाइज एतिया बाजिसे गधुली 7টা বাজিছে सो আমি এতিয়াও প্র্যাকটিস কৰি আছো सब गल प्रेक्टिश जी मैं अक दुदिन कारण मजुली में प्रेक्टिश तार पास मैं कल रात जीत बेलेग कमो आसने प्रेक्टिश बहुत बेसि भगर लगे बहुत बेसि भरी हाथ विषाई से तथापि उपाय नहीं लगे सो हेकारे करो अपने चाहिए जी पार मैं चेस्ा कर ब्लग बनबले और अपना देखाबले जदि मोर आज भिडिओ चाय भल लगिले देन मोर भिडिओ लाइक शेयर मोर चेनेल सबसक्राइब कर नपहर और सबसक्राइब बटन ऊर थका बेल आइकन लगभग नपहर और केनेकुआ भिडिओज आपनलोके बिचारे मोक प्लीज कमेन्ट कर सो स्टे ट्यून और एनर्जी तो मैं हेरी करें निजर एनर्जी बूस्ट कर चकलेट खा सो